So yeah, hello everyone. 17 May পেপাৰখনত চাওচোন আমি কিনো আছে মই অলৰেডি এই ভিডিঅ'টো দুবাৰ ৰেকৰ্ডিং কৰিছোঁ কিন্তু আৱাজ নাহাৰ কাৰণে আকৌ এইটো থাৰ্ড টাইম মই ৰেকৰ্ডিং কৰিছোঁ ভিডিঅ'টো চ' ইয়া মানে পেপাৰখন মুখস্থ হৈ গ'ল গৈ পেলাই আৰু এতিয়া চাওক যোনটো ফেচিং গ্ল'বেল স্কুটিনি আছে নিউয়ৰ্ক মেড চেজ ইট হেজ ৰিটাৰ্ণ 6 স্মাগল নিউয়ৰ্কৰ যোনখিনি মানে আৰ্টিফেক্টছ আছিলে 16টা আৰ্টিফেক্টছ আছিলে যোনখিনি ইণ্ডিয়াৰ বিলং কৰে চ' সেইখিনি এতিয়া মানে আমাৰ ইণ্ডিয়াক ঘূৰাই দিয়া কথা চলি আছে চ' সেইটো ইণ্ডিয়াৰ কালচাৰৰ পাৰ্ট হয় এই নিউজটো সেইখিনিয়ে ইয়াতকৈ আৰু আমি ডিটেইলছ যাব ইয়াত নালাগে এতিয়া G7 মোদীৰ ভিজিট হ'ব ফৰ দি ফাৰ্ষ্ট টাইম হিৰোচিমাত হ'ব চ' আমাৰ G7 মেম্বাৰ্ছ আমি G7 কাকো আমি G7 সকলো কথা ইয়াত জানিব লাগিব চ' আৰু along with that মোদীজীয়ে যিহেতু জাপানত যাব চ' ইণ্ডিয়া আৰু জাপানৰ গোটেই ডিটেইলছ ৰিলেশ্যনছ আমি জানিবই লাগিব ইণ্ডিয়াৰ জাপানৰ গোটেই আয়াৰটো আৰু এটা জানিব লাগিব যে বন্দে ভাৰত এক্সপ্ৰেছ এইখিনি অভিয়াছলি ৰিলেশ্যনশ্বিপৰ আণ্ডাৰতে পৰে বন্দে ভাৰত এক্সপ্ৰেছ যে আমাৰ ইণ্ডিয়া যে বনাই আছে এইটো কোনখন দেশৰ চবচে বেছি ইনফ্লুৱেঞ্চ আছে পাৰ্ট আছে ইনভেষ্টমেণ্ট আছে চ' সেইখিনি জানিব লাগিব ইণ্ডিয়া জাপান আৰু ইণ্ডো পেচিফিকত কেনেকুৱা পাৰ্ট হ'ব দুখন কাণ্ট্ৰি মিলি তাৰপিছত গ্ল'বেল চাউথৰ কেনেকুৱা পাৰ্ট আমাৰ ইণ্ডিয়াৰ লুক ইষ্ট পলিচি বহুতখিনি কথা আহি যাব চ' সেইখিনি লুক ইষ্ট পলিচি কি হয় হয় নাই চ' এইখিনি কথা আমি জানিব লাগিব তাৰপিছত ইউৰোপিয়ান ইউনিয়ন ফৰেইন পলিচি যোনজন চিফ আছিলে তেখেতে বহুত এটা হাৰ্ড ষ্টেটমেণ্ট এটা কৈছিলে যে যোনখিনি ৰাছিয়া পৰা ক্ৰুড অইল আমাৰ ইণ্ডিয়াই ইম্পৰ্ট কৰি আছে সেই ক্ৰুড অইলখিনি আমাৰ ইণ্ডিয়াই ৰিফাইন কৰি বেলেগ দেশত এক্সপৰ্ট কৰি আছে চ' সেই চিফজনে ক'লে যে আমাৰ ইণ্ডিয়ান যোনখিনি অইল হয় সেইখিনি আমি মানে বেন কৰিব লাগে ইম্পৰ্ট চ' তেনেকুৱা ষ্টেটমেণ্ট এটা ক'লে তাত আমাৰ জয়শংকৰ ছাৰে বহুত ধুনীয়া এটা ষ্টেটমেণ্ট ক'লে যে মাই আণ্ডাৰষ্টেণ্ডিং অফ দি কাউন্সিল ৰেগুলেশ্যনছ ইজ দ্য ৰাছিয়ান ক্ৰুড if substantially transformed in a third country is not treated as Russian anymore so সেইটো কথা ক'লে আৰু ইয়াত তেওঁলোক নহয় জয়শংকৰ ছাৰে ইভেন আৰ্টিকল এটা কৈ দিছিলে চ' এই নিউজটো ইয়াত কণ্টিনিউ হৈছে আৰু আমি যদি ইয়াত চিটি নিউজত PM10 কি হয় এইটো ইয়াৰ পলিউশ্যনৰ লগত ৰিলেটেড PM 2.5 চাই ল'ব তাৰ লগত এনভাইৰমেণ্টৰ হয় চেঞ্জেছ ইন ৰিক্ৰুইটমেণ্ট প্ৰচেছ প্ৰাইম মিনিষ্টাৰে যি ষ্টেটমেণ্ট দিয়ে সেইখিনি আমাৰ কাৰণে ইম্পৰ্টেণ্ট হৈ যায় কিয় কাৰণ আমি চিভিল ছাৰ্ভিচেছ এক্সাম দিব গৈ আছোঁ সেই চিভিল ছাৰ্ভিচেছটো এক্সাম দিব গৈছোঁ ইট ইজ দি ষ্টিল ফ্ৰেম অফ ইণ্ডিয়া যদি আপোনালোকে বিউৰ'ক্ৰেচিত কাম কৰিব সঁচাকৈ বিচাৰিছে ইট ইজ দি ষ্টিল ফ্ৰেম অফ ইণ্ডিয়া চ' ষ্টিল ফ্ৰেম অফ ইণ্ডিয়া নিডছ ষ্ট্ৰং মাইণ্ড চ' ষ্ট্ৰং মাইণ্ড হ'লেহে আমি মানে গোটেই কথাখিনি আমি কেটছ কৰিব পাৰিম আৰু ইভেন আমাৰ পইণ্ট অফ ভিউ আমি দিব পাৰিম দেশক ইম্প্ৰুভমেণ্টৰ কাৰণে চ' ষ্টিল ফ্ৰেম অফ ইণ্ডিয়া কোনে দিছিলে এইটো অভিয়াছলি চবেই জানে চাগে চৰ্দাৰ বল্লভভাই পেটেল চ' এইটো নাচিক টেম্পলত কি হৈছে টেম্পল নাচিক ক'ত আছে মহাৰাষ্ট্ৰত আছে চ' তাত এটা টেম্পল আছে টেম্পলটোৰ নাম কি ত্ৰিম্বকেশ্বৰ মহাদেৱ টেম্পল জ্যোতিৰ্লিংগ হয় 12 জ্যোতিৰ্লিংগৰ ভিতৰত এটা জ্যোতিৰ্লিংগ হয় চ' এইটো আমাৰ আৰ্টিকলছৰ পাৰ্ট হয় GS1 হয় এইটো ঠিক আছে চ' এইখিনিয়ে এইটো হয় তাৰপিছত ইছৰোৱে ফাৰ্ষ্ট কি কৰিব নেভিগেশ্যন এণ্ড ছেটেলাইট মে এণ্ড পিনে উৰাব নেভিগেশ্যন এণ্ড ছেটেলাইট কি হয় নেভিগেশ্যন এণ্ড ছেটেলাইট অকল এতিয়ালৈকে চাৰিখন দেশৰে আছে US ৰাছিয়া ইউৰোপিয়ান ইউনিয়নৰ আৰু চাইনিজ আৰু আমাৰ ফিফ্থ বনিব ইণ্ডিয়া চ' সেইটো পিনৰ পৰা ইম্পৰ্টেণ্ট কৈছোঁ জ্ঞানব্যাপী মকছত আমাৰ হাইকোৰ্টে মানে সিহঁতৰ হাইকোৰ্টে আপোনালোকৰ এলাহাবাদ হাইকোৰ্টে দি আছে হিয়াৰিং দি আছে কিন্তু আমাৰ কাৰণে কি ইম্পৰ্টেণ্ট হয় জ্ঞানব্যাপী মকছটোত এটা চিভলিং আছে চিভলিং এটা পাইছে চ' চিভলিংটো কাৰ্বন ডেটিংটো ইম্পৰ্টেণ্ট হয় আমাৰ কাৰণে চ' আমাৰ কাৰণে যদি মই চালি গুচি চাওঁ কাৰ্বন ডেটিংটো ইম্পৰ্টেণ্ট হয় এতিয়া এডিটৰিয়েল পাৰ্টত চাব এডিটৰিয়েল পাৰ্টত যিহেতু ONGC চলিছে যোৱাকালি নিউজত আহিছে চ' ONGC ওপৰত আহিছে এইখিনি চ' এইটো পঢ়ি ল'ব আফটাৰ ডেট মই কৈছিলোঁ ইণ্ডিয়া ইয়াত ৱমেনেই লিখে প্ৰায়ভাগ ইয়াত এডিটৰিয়েলবোৰ চ' ৱমেন এম্পাৱাৰমেণ্টৰ কাৰণে এইটো লিখা আছে দিছে কৈছে যে ইণ্ডিয়া 2047ত কৈছে যোনটো মেনষ্ট্ৰুৱেল হেল্থৰ যোনটো প্ৰায়ৰিটি দিব লাগে সেইটো কথা ইয়াত লিখা আছে তাৰপিছত আৰু এটা কথা কৈছিলোঁ ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছৰ ইণ্ডিয়ান এক্সপ্ৰেছৰ শ্ৰী ৰাজা মোহন ছাৰৰ যি এডিটৰিয়েল আহে সকলো আমি পঢ়িব লাগিব বহুত ইম্পৰ্টেণ্ট এইটো পঢ়ি চাব তাৰপিছত
ইম্পিউনিটি ইন দি নৰ্থ ইষ্ট। চ' নৰ্থ ইষ্টৰ যেতিয়া কথা হৈছে ইয়াত গোটেই নৰ্থ ইষ্টাৰ্ণ ষ্টেটছখিনিতো ইম্পৰ্টেণ্ট হৈ যায়। তাৰ লগত আমি নৰ্থ ইষ্টে আমি মিলি পেলাই আমি গ্ল'বেল চাউথৰ কি ফাইদা কৰিব পাৰিম আমি সেইটোৱে চাউথ আমি গ্ল'বেল চাউথকে আমি বহুত মানে ফাইদা কৰিব পাৰিম। আমি ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ কেনেকৈ আমি মেইনটেইন কৰিব পাৰোঁ, ইয়াৰ আমাৰ ফিজিঅ'লজিকেল গোটেইখিনি মানে জিঅ'গ্ৰাফী গোটেইখিনি আমি নৰ্থ ইষ্টৰ ইম্পৰ্টেণ্ট আমাৰ কাৰণে জানা। কি নাগালেণ্ডত কি ৰুল চলি আছে, আস্পা আছে, চ' সেইখিনি ইম্পৰ্টেণ্ট হৈ যায়। আমাৰ ইণ্টাৰনেট কনফ্লিক্টছখিনিও ইম্পৰ্টেণ্ট হৈ যায় নৰ্থ ইষ্টৰ। ফেমিলি মেটাৰ্ছ ওমেন লিড ডেভেলপমেণ্ট এইটো GS1ৰ ছ'চাইটি পাৰ্ট হয়। চিপকো মুভমেণ্টৰ কথা আপোনালোকে অলৰেডি শুনিছে চাগে। চ' ছ'চাইটি পাৰ্ট হয় সেইটো। চ' এইটো ইয়াৰ ওপৰত হয় এডিটৰিয়েলটো। চ' আপোনালোকে পঢ়ি ল'ব এইটো। আৰু এক্সপ্লেইনত কুকি কথা চলি আছে। কুকি হিলছত থাকে মণিপুৰ, আমি ডিটেইলছ পঢ়াই আছোঁ অলৰেডি। তাৰপিছত নেইবিং ষ্টেট কি হয় মণিপুৰৰ, ইণ্টাৰনেশ্যনেল কাণ্ট্ৰি কোনোবা আছে নেকি, আৰু ইয়াৰ ফুল ফিজিকেল জিঅ'গ্ৰাফী আমি জনাটো উচিত হয়। এতিয়া অনছেট কি হয়, অনছেট হয় কি, কিয় অনছেট এবাৰ দেৰিকৈ হয়তো আমাক কিয় এফেক্ট একো নাই, এইটো এনভাইৰমেণ্টৰ পাৰ্ট হয়। চ' এনভাইৰমেণ্টত পঢ়িব এইটো। এতিয়া কেনছ ফেষ্টিভেল এইটো ক'ত হয়, ফ্ৰান্সৰ হয়। এইটো ৱৰ্ল্ড কালচাৰ এটা পাৰ্ট হয়। ৱৰ্ল্ড কালচাৰ আমাৰ চিভিল ছাৰ্ভিচেছত নাই, কিন্তু UPSC UPFত ৱৰ্ল্ড কালচাৰ আছে। তাৰপিছত বাংলাদেশে এক্সট্ৰা ছিকিউৰিটিটো ৰিমুভ কৰিলে ইণ্ডিয়া, US, UK আৰু চৌদি আৰবৰ এম্বেচিৰ পৰা। এইটো অভিয়াছলি ইণ্ডিয়ান কনফ্লিক্টছ আছে। মোৰ এনেকুৱা লাগে যিহেতু আমাৰ ইণ্ডিয়াই ৰিচেণ্টলি আপোনালোকৰ ৱেষ্ট এছিয়াৰ লগত ট্ৰেইন বনোৱাৰ তেনেকুৱা মানে ৰেল লাইন বনোৱাৰ যিহেতু কথা চলিলে, চ' অভিয়াছলি তাৰ লগত কিবা ইণ্টাৰনেল হ'ব পাৰে। অভিয়াছলি আমি ডিপ্ল'মেচিৰ কথা আমি কেতিয়াও গম নাপাম, আমাৰ নাহে আমাৰ নিউজত তেনেকুৱাকৈ, কাৰণ এইবিলাক ভিতৰৰ কথা ইণ্টাৰনেট হয়। আৰু ইকনমিক আপোনালোকে যদি চাই হোৱাটছএপৰ এতিয়া বহুত স্কেম চলি আছে। এনেকুৱা কলছ আহি থাকে বুলি কয়, ইণ্টাৰনেশ্যনেল কলছ +21 +92 তেনেকুৱা নাম্বাৰৰ ওচৰত আহি থাকে। চ' আপোনালোকৰ যদি আহিছে আপোনালোকৰ এৱে থাকক। চ' এই ইছ্যুটোৱে IT মিনিষ্ট্ৰীয়ে লৈছে, আৰু IT মিনিষ্ট্ৰীয়ে কৈছে যে কি হৈছে কি নাই, আৰু বস্তুটো AI দি পেলাই আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ দ্বাৰা দি কৰিব দিছে। এতিয়া আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ বহুত ইম্পৰ্টেণ্ট হয়, মানে ইভেন মেইনছৰ কাৰণেও যে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ আহি কি হ'ব পাৰে, কি হ'ব নোৱাৰে, আমাৰ হিউমেনক ৰিপ্লেচ কৰি দিব লাগে, দিছ টাইপ অফ কুৱেশ্যনছ মে আস্কড ইন মেইনছ। তাৰপিছত ইণ্ডিয়া ইউৰোপিয়ান এক্সপেক্টিং ফ্ৰী ট্ৰেড এগ্ৰিমেণ্টছ মই কৈছোঁ আমাৰ ইণ্ডিয়া ইউৰোপিয়ানৰ আপোনালোকৰ ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট চলি আছে, নেগচিয়েশ্যন চলি আছে, টক চলি আছে। চ' এক্সপেডিটিং মানে স্পীড আপ হৈছে বস্তুটো, ঠিক আছে। চ' সেইটো ইয়াৰ এগ্ৰিমেণ্টটো ফাইনেল যেতিয়া হ'ব তাৰ নিউজটো পঢ়ি ভাল লাগিব। এতিয়াতো চলি আছে, এইটো অনগয়িং হয়। চ' এইখিনিয়ে আছিলে 17 মে' পেপাৰখনত। যদি আপোনালোকৰ হেল্পফুল হ'ল লাইক এটা কৰি দিব। থেংক ইউ।